মধ্যাহ্ন ভোজনৰ নামত পচা চাউল খাদ্যত পৰিছে মাখি চাৰিগৰাকী শিক্ষাৰ্থীয়ে খায় এটা কণী দুৰ্নীতি নিৰ্মূলৰ বাবে ৰাজ্য চৰকাৰে ন ন কৌশল প্ৰয়োগেৰে সকলো বিভাগক নিকা কৰাৰ চেষ্টা অব্যাহত ৰখাৰ সময়তেই কলিয়াবৰৰ এখন প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ দায়িত্ব জ্ঞানীন কাণ্ডই চিন্তিত কৰিছে সকলোকে এইখন কলিয়াবৰ শিক্ষা খণ্ডৰ অন্তৰ্গত বৰঘুলী বালিকা প্ৰাথমিক বিদ্যালয় স্বাস্থ্যসন্মতভাৱে খুৱাবলগীয়া আহাৰৰ নামত ছাত্ৰ ছাত্ৰীক অখাদ্য খোৱাৰ অভিযোগ অভিভাৱক তথা স্থানীয় লোকৰ চাওক ৰন্ধনশালৰ মজিয়াত কিদৰে পৰি আছে পচা লেতেৰা চাউল পোকে ধৰা এই চাউলকে সিজাই দিয়া হয় ছাত্ৰ ছাত্ৰীৰ নামত কামলাতেই গেলিছে ছাত্ৰ ছাত্ৰীক খুৱাবলৈ অনা স্বয়াবী খাদ্যৰ ওপৰত পৰিছে মাঠি শুকাই গৈছে শাক পাচলি পচা চাউল নাই কিনি আনে পিছত ইপিনে প্ৰধান শিক্ষক বিপৰীতে এটাকৈ কণী নহয় বৰঞ্চ এটা কণীকে চাৰিফাল কৰি খাবলৈ দিয়া হয় চাৰিগৰাকী শিক্ষাৰ্থীক দিম এটা আনে একব আনি চাৰিফাল্টা কৰিব আগত দুফালটা দিয়ে কৈছে ৰাখিছিলো যে বিদ্যালয়ৰ প্ৰধান শিক্ষক গৰাকীয়ে পৰিচালনা কমিটি গোলাই কৰি নিজৰ মই মতালিৰে এইদৰেই চলাই গৈছে বিদ্যালয় পৰিচালনাৰ কাম আৰু কণ কণ শিক্ষাৰ্থীক খাদ্যৰ নামত প্ৰদান কৰিছে পৰ্বী এনেকৈ যদি মাষ্টৰ স্কুলত থাকে তে ভৱিষ্যত ল'ৰা ছোৱালীৰ কি হ'ব ৰাইজৰ কি ফাইদা হ'ব আপোনালোকে চিন্তা কৰক কলিয়াবৰৰ পৰা গৌতম বৰা নিউজ লাইভ